নিশ্চয় সকলো ভালে আছে মোৰ আন্তৰিক অভিনন্দন জনাইছো আজি মই আপোনালোকৰ ওচৰত মই ভাল পোৱা কেইটামান চাটনি শেয়াৰ কৰিম বুলি ভাবিছো আজি মই কাজু বাদামৰ চাটনি বুটৰ চাটনি আৰু ঔষধিযুক্ত কিছুমান পাতৰ চাটনি লৈ আহিছো পিছৰ পৰ্যায়ৰ ভিডিঅ'ত মই নিশ্চয় আপোনালোকক নাৰিকলৰ চাটনিৰ বিষয়ে ক'ম আহকচোন আজি মই বনোৱা চাটনিসমূহ চাওঁগৈ চাটনি বনাবলৈ প্ৰথমতে আমাক কাজু কেইটামান লাগিব কেইটামান নৰসিংহ পাত অকণ সোৱাদ অনুসৰি নিমখ কেইটামান মান ধনিয়া কোনোবাই বঙালী ধনিয়া বুলিও কয় অকণমান পিঁয়াজ নহৰু আদা জলকীয়া নিজৰ যোনে যিমান জ্বলা খায় কেইটামান সৰিয়হ এইকেইটা হ'লে আমি ধুনীয়াকৈ কাজুৰ চাটনি বনাব পাৰিম মই কেঁচা কাজু চাটনি বনাইছোঁ ইয়াত তিয়াই পেলাই শুকুৱাই অকণ টুকি থৈছিলোঁ কোনোৱে আকৌ তিয়াই পেলাই অকণমান তেল দি ভাজি লৈ পেলাই চাটনি বনাই খায় তেনেকৈও সোৱাদ লাগে এতিয়া আমি এই গোটেইখিনি মিক্সিত একেলগে মিক্সিৰ জাৰ এটা লৈছোঁ কাজুখিনি দি দিলোঁ নৰসিংহখিনি ঠাৰিকেইডাল গুচাই পেলাই ইয়াতে দি দিম মান ধনিয়াও দিম মান ধনিয়া দিলোঁ পিঁয়াজ দিলোঁ আদা নহৰু দিলোঁ জলকীয়া মই এটা দিওঁ ইমান জ্বলা নাখাওঁ সেইকাৰণে এটা দি এতিয়া আমি এইখিনি পিচি পেলাম আমাৰ মিক্সিত পিচি অনাৰ পিছত এয়া কাজুৰ চাটনি তৈয়াৰী হৈ গ'ল আপোনালোকে খাই চাব কেনে লাগিল ক'ব এটা জলকীয়া দি পেলাই মই সজাই দিছোঁ কমেণ্ট কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব চাটনিবিধ খাই চাবচোন আপোনালোকলৈ আজি আৰু এবিধ চাটনি লৈ আহিছোঁ এয়া চাওকচোন এই চাটনিবিধ বনাবৰ কাৰণে আমাক লাগিব মান ধনিয়া বা কিছুমানে বঙালী ধনিয়া বুলিও কয় এয়া মান ধনিয়া পাত মধুসোলেঙৰ পাত মুচন্দৰী এয়া হৈছে নৰসিংহ পাত এয়া হৈছে পদুনাৰ পাত সৰু মানিমুনি ডাঙৰ মানিমুনি দুইবিধেই লাগে এতিয়া যিহেতু মানিমুনি খুবেই কম সেইকাৰণে সৰু মানিমুনিটো কেইটামান লৈছোঁ তাৰপিছত লাগিব বিলাহী পিঁয়াজ আদা নহৰু কেইফুটামান লাগিব আদা অকণমান কেইফুটামান নহৰু আৰু সোৱাদ অনুসৰি নিমখ লাগিব আৰু কোনোবাই যদি বেছি জ্বলা খায় দুটা জলকীয়াও দিব পাৰে কোনোবাই কম খালে এটা জলকীয়া দিব পাৰে এতিয়া আমি আটাইখিনি সৰু মিক্সিৰ সৰু জাৰটোত গোটেইখিনি ঢালি ল'ম আৰু খুব সুন্দৰকৈ মিহিকৈ বটিম তাৰপিছত আমাৰ চাটনি ৰেডি এয়া চাওক গোটেইখিনি আমি একেলগে দি ল'ম এতিয়া আমি নিমখ দিম জলকীয়া দিম ইয়াতে সকলোবোৰ দি দিম অকণমান পিচি লৈ বিলাহীখিনি দি দিম তাৰপিছত ইয়াতে নিমখো মিলাই দিম এয়া চাওকচোন মিক্সিত পিচি অনাৰ পিছত এই চাটনিবিধ ৰেডি হৈ গ'ল আপোনালোকে খাই চাবচোন কেনে লাগে এই চাটনি বৰ ধুনীয়া হয় খাবলৈ খাই চাব এতিয়া আহোঁ বুটৰ চাটনিলৈ বুটৰ চাটনি বনাবলৈ আমাক লাগিব কেইটামান বুট এই ধৰণৰ বাকলি তিয়াই পেলাই বুট আমি তিয়াই থৈছিলোঁ আৰু বাকলি গুচাই এই ধৰণে আমি কৰি ল'লোঁ ইয়াৰ পৰা বাকলি গুচাম তাৰপিছত লাগিব বঙালী ধনিয়া বা মান ধনিয়া পাত জলকীয়া এটা আদা নহৰু আৰু পিঁয়াজ এইকেইটা আৰু সোৱাদ অনুসৰি এই নিমখ গোটেইকেইটা আমি মিক্সিৰ জাৰ এটাত দি ল'ম আৰু পিচি আনিম বুটৰ চাটনি ৰেডি মই বনোৱা চাটনিসমূহ চাই কেনে পালে খায়ো চাব কমেণ্ট কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে আৰু চাটনি লৈ আহিম